Good morning, student. Welcome to the part 2 of today's class. In the last part, we have derived that when two simple harmonic motion are moving in the same direction superimposed, then their resultant amplitude is given by this expression. If you can remember the expression, what was that? OA square equal to OB plus BC whole square plus CA whole square. Okay? Our figure to keneke asil tumalokor monot ase sage. This is OB, that was D. Okay, this was R. A2 is a key. This was amplitude A1 and amplitude A2. A2 আমি ভেক্টৰ হিচাপে ইমাজিন কৰিছিলো আৰু ইয়াৰ ৰিজাল্টেন্ট ভেক্টৰটো আছিল R. R ভেক্টৰটো A2 ডিৰেকচনত আছিল, হয়নে? আৰু this angle was 90 degree আৰু এই এংগলটোৰ ভ্যালু কিমান আছিল? If you can remember, it was delta. This angle was delta. Okay, so this angle was also delta. Okay, this is a right angle triangle. This is OB, this was A, this is D, and this is C. Okay, so right angle triangle OAC pura ami ki gom pam? OA square is equal to OB plus BC whole square plus CA square. Hane eta ami ki korim? Ami etia এই যিকিটা ভ্যালু আমি পাইছিলো সেই ভ্যালু কিটা ইয়াত জাস্ট পুট কৰিম, হয় নহয়? আমি লাষ্টৰ যেটো ক্লাস আছিল হেতুত গম পাইছিলো যে OB is equal to কিমান? A1 amplitude. Okay, amplitude of the first simple harmonic motion. Okay, then BC kiman asil? BC was equal to A2 cos delta, aru delta value kiman asil? Delta was phi1 minus phi2, hoine? Aru CA value kiman asil? CA was A2 sin delta. হয়, এটা আমি কি কৰিম? এই ভ্যালু কিটা যদি পুট কৰি দিও তেতিয়া হলে কি পাম? এই যেটো দুটা সিম্পল হারমোনিক অসিলেশনে যদি সুপার ইম্পোজ কৰে তেতিয়া হলে হিহঁতৰ যেটো ৰিজাল্টেন্ট অসিলেশন হ'ব, সেই ৰিজাল্টেন্ট অসিলেশনটোৰ আমি এম্প্লিটিউডটো পাই যাম। ওকে, এটা আমি কি কৰিম? OB, BC আৰু C এৰ যি ভ্যালু আছে সেই ভ্যালু কিটা আমি এই ইকুৱেচনটো সাপোজ যেটোক আমি ইকুৱেচন 1 বুলি যদি ধৰো তেতিয়া হলে আমি ইকুৱেচন 1 ক ইয়াত সাবস্টিটিউট কৰিম। Okay, O এর ভ্যালু আমি কিমান ধৰিছো? R. R কি হৈছে যে সুপার ইম্পোজ কৰিলে সেই ওয়েভ দুটাৰ যেটো ৰিজাল্টেন্ট এম্প্লিটিউড, that is R. Okay, so আমি কি পাম এতিয়া? R square is equal to A1 plus BC এর ভ্যালু কিমান? A2 cos delta whole square plus A2 square sin square delta. হয়, এটো আমি এটা ভাঙি দিম। A1 square plus A2 square cos square delta plus 2A1 A2 cos delta plus A2 square sin square delta, হয়নে? A2 square cos square delta, A2 square sin square delta. A2 square to যদি আমি কমন ন, sin square plus cos square delta এর ভ্যালু আমি কিমান পাম? 1, হয়? গতিকে A1 square plus A2 square plus twice A1 A2 into cos delta. এটো হৈছে ৰিজাল্টেন্ট যেটো এম্প্লিটিউড হয় এই ৰিজাল্টেন্ট এম্প্লিটিউডৰ ভ্যালু। ওকে, আৰু R ৰ ভ্যালু আমি গতিকে আমি কিমান পাম? A1 square plus A2 square plus twice A1 A2 into cos delta. হল, এতিয়া আমি ৰিজাল্টেন্ট এম্প্লিটিউডৰ আমি magnitude to উলিয়ালো। নেক্সট আমি কি উলিয়াম? ৰিজাল্টেন্ট এম্প্লিটিউড টু ডিৰেকশন। মানে এই ৰিজাল্টেন্ট এম্প্লিটিউডটো এটো যদি x ডিৰেকশন এটো y ডিৰেকশন বুলি ধৰো তেতিয়া হলে ৰিজাল্টেন্ট এম্প্লিটিউডটোৱে x ডিৰেকশনৰ লগত কিমান এংগল কৰে। এই এংগলটোক আমি সাপোজ আমি থিটা বুলি ধৰিছো। হয়, গতিকে এটা ভেক্টৰ বুজাবলৈ তাৰ ম্যাগনিটিউড আৰু ডিৰেকশন দুইটাই লাগিব। গতিকে আমি এতিয়া কি উলিয়াম যে তাৰ ম্যাগনিটিউডটো উলিয়ালো আৰু তাৰ ডিৰেকশনটো উলিয়াবৰ কাৰণে আমি কি এংগলটোৰ ভ্যালু উলিয়াব লাগিব? থিটা। থিটা এংগলটো কি? যে ৰিজাল্টেন্ট এম্প্লিটিউডটোৱে x এক্সিছৰ লগত যেটো এংগল কৰি থাকে সেই এংগলটোৰ ভ্যালু। ওকে, এটা মই তোমালোকক এটো এটা হোমৱৰ্ক প্ৰবলেম হিচাপে দিছো যে ইউ হ্যাভ টু ডিটাৰমাইন হোৱাট ইজ দ্য ভ্যালু অফ দ্য এংগল থিটা which the resultant amplitude made with the x axis. হয়, আৰু এটো তোমালোকে যদি উলিওৱা তাৰ ভ্যালুটো কিমান পাবা? মই লিখি দিছো
tan theta will be equal to তোমালোকে ঘৰত কৰিবা tan theta will be equal to a1 sin phi 1 plus a2 sin phi 2 divided by a1 cos phi 1 plus a2 cos phi 2 হল মানে এই ৰিজাল্টেন্ট এম্প্লিটিউডটোৱে x এক্সিছৰ লগত কিমান এংগল কৰিব সেই এংগলটোৰ যদি tan ৰ ভ্যালুটো লওঁ tan ৰ ভ্যালুটো আমি a1 sin phi plus a2 sin phi divided by a1 cos phi plus a2 cos phi এই ভ্যালুটো পাম হা এটো তোমালোকক মই হোমৱৰ্ক প্ৰবলেম দিছো এটো হোমৱৰ্ক হিচাপে তোমালোকে কৰিবা হয় গতিকে এতিয়া এই যেটো ক্লাস পাৰ্ট আছিল এই ক্লাসটোৰ যেটো মেইন আউটকাম বা ৰিজাল্ট সেই ৰিজাল্টটো কি যে আমি দুটা যদি সিম্পল হারমনিক অসিলেশন একেটা ডিরেকশনত গৈ থাকে কিন্তু সিহঁতৰ ফেজ বেলেগ বেলেগ হয় সিহঁতক যদি আমি সুপাৰ ইম্পোজ কৰো মানে সেই অসিলেশন দুটা যদি একলগ কৰি চাব বিচাৰো তেতিয়াহলে সিহঁতৰ যেটো ৰিজাল্টেন্ট অসিলেশন হ'ব হেতু কি হ'ব that they are it also simple harmonic in nature এটো periodic হ'ব আৰু তাৰ ৰিজাল্টেন্ট যেটো এম্প্লিটিউড হয় ৰিজাল্টেন্ট এম্প্লিটিউডৰ ভ্যালুটো কিমান হ'ব r হ'ব আৰু হি x এক্সিছৰ লগত কিমান এংগল কৰি থাকিব এই এংগলটো কৰি থাকিব tan theta is equal to a1 sin phi 1 plus a2 sin phi 2 divided by a1 cos phi 1 plus a2 cos phi 2 হল গতিকে আমি এতিয়া ফাইনালি কি বুলি লিখিব পাৰো যে আমাৰ যি দুটা আমি সিম্পল হারমনিক অসিলেশন লৈছিলো আমি কি কি লৈছিলো x1 is equal to a1 cos omega t plus phi 1 লৈছিলো আৰু ইটো কি লৈছিলো x2 এটো কি লৈছিলো a2 cos omega t plus phi 2 হল এটোটা যদি আমি সুপাৰ ইম্পোজ কৰো মানে এডাপ্ট কৰো তেতিয়া হলে তাৰ যেটো ফাইনাল আমি যেটো অসিলেশন পাম হেতুক যদি আমি x বুলি ধৰিছো সেই x অসিলেশনটোৰ এম্প্লিটিউডটো কিমান হ'ব r হ'ব হল আৰু তাৰ যেটো ফ্ৰিকুৱেন্সি সেই ফ্ৰিকুৱেন্সিটো একে থাকিব এটো কিমান থাকিব ওমেগা t এ থাকিব কিন্তু এই যেটো ফেজ এংগল আছে সেই ফেজ এংগলটোৰ ভ্যালুটো কিমান হ'ব থিটা হ'ব বুজি পাইছানে গতিকে এটো সাপোজ যদি x1 হয় হল এটো x1 তাৰ লগত এটো সাপোজ আমি x1 বুলি ধৰিছো তাৰ লগত আমি কি এড কৰিছো x2 ফেজটো বেলেগ খালি মানে স্টাৰ্টিং টাইম যদি ইয়াত এটো পা এই পইণ্টটো পা t = 0 পা স্টাৰ্ট হয় এটো সাপোজ t1 পা স্টাৰ্ট হয় মানে টাইম লেগটো বুজাই ফেজে মই আগতেও কৈছো লাষ্ট ক্লাছত গতিকে এটো সাপোজ তাৰ সেকেন্ড অসিলেশনটো x2 হল এটোটাক যদি আমি যোগ কৰো তেতিয়া হলে যেটো আমি ফাইনাল অসিলেশন পাও হেতু কি হ'ব সিম্পল হারমনিক ইন নেচার আৰু ইহঁতৰ ফ্ৰিকুৱেন্সিটো একে থাকিব ফ্ৰিকুৱেন্সিৰ কোনো ধৰণৰ চেঞ্জ নহয় ফ্ৰিকুৱেন্সি মানে এই যেটো টাইম পিৰিয়ড বিকজ ওমেগা ইজ ইকুৱেল টু টুৱাইস পাই বাই টি হল গতিকে এটা অসিলেশনৰ কাৰণে যেটো টাইম লাগে সেই টাইমৰ ভ্যালুটো একে থাকিব কিন্তু কোনটো চেঞ্জ হ'ব তাৰ যেটো এম্প্লিটিউড r এই r ৰ ভ্যালুটো চেঞ্জ হ'ব সাপোজ ইয়াত অসিলেশনটো সাপোজ r অসিলেশনটো এনেকুৱা হ'ব হল সেম টাইম পিৰিয়ডটো সেম থাকিব কাৰণ ফ্ৰিকুৱেন্সিৰ ভ্যালুটো it will be same হল খালি চেঞ্জ কোনটো হ'ব এম্প্লিটিউড এটো যদি আমি এনেকে ধৰো তেতিয়াহলে এই এম্প্লিটিউডটো ইয়াৰ ভ্যালু কিমান r হ'ব আগতে কিমান আছিল এই ভ্যালুটো এটোৰ কাৰণে a1 আৰু এটোৰ কাৰণে কিমান আছিল a2 হয় গতিকে এটোটো আমি ফাইনাল যেটো অসিলেশন পামগে তাৰ এম্প্লিটিউডটো r হ'ব ফ্ৰিকুৱেন্সিৰ কোনো ধৰণৰ চেঞ্জ নহয় আৰু যেটো তাৰ ফেজ অৰ্থাৎ স্টাৰ্টিং টাইম বা টাইম লেগ হেতু কি হ'ব বা হেতু এই দুটা ওয়েভতকে বেলেগ হ'ব আৰু হেতু সেই এংগলটোক আমি কি বুলি কওঁ ফেজ এংগল থিটা ওকে গতিকে থিটাৰ পৰা আমি এই ভ্যালুটো দিয়া পাম ওকে গতিকে আই হোপ এই ক্লাসটোৰ এটো পাৰ্ট ইয়াতে অন্ত পৰিছে আৰু তোমালোকে আই হোপ ইউ হ্যাভ আন্ডাৰস্ট্যান্ড হোৱাট হ্যাপেন্স when we add two simple harmonic oscillation which is in the same direction ইয়াত ডিৰেকশনটো আমি কোন ডিৰেকশন ধৰিছো x ডিৰেকশন ওকে আৰু নেক্সট ক্লাসত আমি কি কৰিম বেলেগ ফ্ৰিকুৱেন্সি ধৰি সুপাৰ ইম্পোজ কৰিলে কেনে ধৰণৰ পৰিঘটনা পাওঁ হেতু আমি চাম তাৰ পিছত আমি কি কৰিম we have to superimpose two simple harmonic motion which are of in perpendicular direction here duita x direction ase both this one and this one they are moving in the x direction but in the subsequent classes what we will assume that x1 this oscillation is moving in the x direction and this oscillation is moving in the y direction tarpora ami hihotor jetu resultant motion pam resultant motion to kenekwa hoy hekhini ami ulia